উপদেশতকৈ আৰ্হি ভাল যতীন বৰাৰ কইনাই লগালে জগৰ নমস্কাৰ বন্ধু বান্ধৱীসকল সু প্ৰভাত জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' বন্ধু বান্ধৱীসকল এটা বিশেষ কথা যতীন বৰাৰ কইনাই লগালে জগৰ আৰু কি বুলি জগৰ লগাইছিলে জানেনে তই বুলি এতিয়া কিছুমান কথা ক'বলৈ গ'লে বহুতখিনি খুচৰিব পাৰি আৰু কিছুমান এইবিলাক যদি এৰি দিয়া যায় তেতিয়া একো নাই কিন্তু ধৰিলে বহুতখিনি ধৰিব পাৰি এতিয়া প্ৰথমতে কথাটো হ'ল কি তেওঁ জুবিন গাৰ্গক তই বুলি ক'লে আৰু হঠাতে যেতিয়া সাংবাদিকে গৈ পেলাই এজনী ছোৱালীক সৰু ছোৱালী বুলিয়ে ক'ব লাগিব আৰু মই গমো পোৱা নাছিলোঁ যে এইজনীয়ে যতীন বৰাৰ ছোৱালী হয় আৰু ইমান ডাঙৰ হৈ গ'ল য সেইটো ভবাই নাছিলোঁ দেই আৰু দেখাও নাই মেডিয়াবিলাকৰ আগত মই দেখাও নাই আৰু আজিয়ে মই ফাৰ্ষ্ট দেখিছোঁ দেখাৰ পিছত মই এই ভিডিঅ'টো হেৰি কৰিছোঁ প্ৰথমতে চালোঁ কোনো ছোৱালী তাৰপিছতে দেখিলোঁ যতীন বৰাৰ কইনা বুলি দিনাখন একদম লিখি দিছে বাৰু আস্থা বঢ়া যিয়ে নহওক তেওঁক আমি তেনেকৈয়ে হেৰি কৰিলেও নহ'ব মানে একেবাৰে যদি তাইক ট'ল কৰা যায় তেতিয়াও তেওঁৰ মনটো ভাগি যাব আৰু কিছুমান ক্ষেত্ৰত ত'ল কৰিলে তেওঁ শুধৰণি হ'ব তেওঁ মানে ভাবিব যে ডাঙৰক কেনেকৈ সন্মান কৰিব লাগে তেওঁ হয়তো সেই কথাটো গম পাব আৰু যতীন বৰাইও নজনা নহয় তেওঁ ল'ৰা ছোৱালীক শিক্ষা দিব লাগেনে নাই যতীন বৰা নজনা নহয় বা তেওঁৰ পত্নী পত্নীও কিন্তু এইটো ক্ষেত্ৰত নজনা নহয় আৰু সেই ছোৱালীজনীক কথা কোৱাৰ লগে লগে তাই প্ৰস্তুত নাছিল হয়তো আৰু মিডিয়াৰ আগত তেনেকৈ কৈ দিলে যি নেকি ঘৰত যেনেকৈ মাতে আৰু তাই কৈছিলেও যে মই ঘৰত তই বুলি ক'ম কিন্তু এইটো তেওঁ ভুল কৰিলে যে ঘৰত যিবিলাক ব্যৱহাৰ কৰি থকা হয় যিবিলাক শব্দ ব্যৱহাৰ কৰা হয় সেইবিলাক য'তে ত'তে ক'লে জগৰ লাগিব আৰু তেওঁক হয়তো দেউতাকেও নিশিকালে বা মাতৃয়েও নিশিকালে আৰু এইবিলাক শিকাবলগীয়া কথাও নহয় এইবিলাক নিজে নিজে দেখি শুনি শিকে বাৰু যি নহওক তেওঁ বোলে যতীন বৰাকো তই বুলি কয় গৌৰীমাকো তই বুলি কয় এতিয়া কথাটো হ'ল যেতিয়াই ছ'চিয়েল মিডিয়াত এইটো মানে আহি গ'ল আহি যোৱাৰ লগে লগে আমাৰ এছামে বহুত ট্ৰল কৰিছে ছোৱালীজনীক আৰু কৰিবও ময়ো কৈছোঁ ছোৱালীজনীক গাত দুখ আছে নথকা নহয় মাক দেউতাকে শিকাব লাগিছিলে আৰু কিছুমান কথা অকল যে মাক দেউতাকে শিকাব লাগে তেনেকুৱাও নহয় দেখি শুনিও শিকে নহয় জানো আজিকালি কণমানি ল'ৰা ছোৱালী এটাকে আপুনি নামটো শুনিবচোন কি সুন্দৰকৈ নমস্কাৰ দি পেলাই কি ধুনীয়াকৈ কথা পাতে একদম মন মুহি যায় কিন্তু এওঁ কি কাৰণে ক'লে আৰু তেনেকুৱা এজন যতীন বৰা তেনেকুৱা এজন অভিনেতা আপোনালোকেও গম পায় আৰু তেওঁ যিয়ে তেওঁ মানে কইনাই কেনেকৈ এইটো কথা কৈ দিলে সেইটো একদম চিন্তনীয় আৰু যিয়ে নহওক তেওঁ আকৌ শুধৰণি হ'ব বুলি ভাবিছোঁ যিমানখিনি নিউচিও জ্বলাইছে হয়তো তেওঁ মানসিকভাৱে ভাগিও পৰিছে এতিয়া কথাটো হ'ল আমি এইবিলাক গাই বাই থাকিছোঁ যে দেই আমিহে ধৰিছোঁ আমি পাব্লিকে যি নেকি জুবিন গাৰ্গক ভাল পায় সকলো জুবিন অনুৰাগীয়ে এই কথাটো সহ্য কৰিব পৰা নাই আৰু সৰু সৰু কথাতে আজিকালি ধৰে নহয় জানো জুবিন গাৰ্গক লৈ কিছুমান কথা মন্তব্য কৰিলে ধৰে আৰু তেওঁ হয়তো সেইখিনি জনা নাছিলে মই কিন্তু কৈ দিছোঁ দেই মই কাৰো পক্ষে হৈ পেলাই কোৱা নাই কিছুমান পইণ্ট আছে সেইটোতহে মই কথাটো কৈছোঁ এতিয়া কথাটো হ'ল আমি জুবিন অনুৰাগীসকলে সেই কথাটো কোৱাৰ লগে লগে মোৰো খং উঠিছে ময়ো ক'ৰবাত ক'ৰবাত কমেণ্ট কৰিছোঁ মোৰ ফেচবুকৰ পৰা কিন্তু এটা কথা চাবচোন আমি যে লাগি আছো গৰিমা গাৰ্গ আৰু জুবিনৰ ভগ্নী জুবিনৰ ভগ্নীক মই আগতে সঁচা কথা কৈছোঁ একদম মই মিছা কথা কোৱা নাই মই চিনি নাপাওঁ যে জুবিনৰ ভগ্নী অকল জংকী বুলিয়ে জানো আৰু এওঁ যে আছে মই সেইটো নাজানো আৰু গৰিমা গাৰ্গকো এই এতিয়াৰ পৰাহে মই গম পাওঁ যেতিয়া নেকি জুবিন গাৰ্গ মৰিলে জানো জুবিনৰ পত্নীৰ নাম গৰিমা গাৰ্গ গম পাওঁ কিন্তু ইমানো আৰু হেৰি নাছিলে দেই অকল জুবিনৰ গানহে চাইছিলোঁ কিন্তু এতিয়া কথাটো হ'ল কি তেওঁলোকে সামাজিক মাধ্যমত কৈছে যে এয়া সৰু কথা সৰু ছোৱালী বুলি আপোনালোকে এৰি দিয়ক এইবিলাকক মানে হেৰি নকৰিব মানে এইটো আলোচনা নকৰিব চাওক এতিয়া কথা এটা কওঁ ইমানেই তেওঁ মানসিকভাৱে ভাগি আছে গৰিমা গাৰ্কৰ কথা কৈছে দেই আৰু ভাগি থকাৰ পিছতো তেওঁ ছ'চিয়েল মিডিয়াত তেনেকৈ লিখিব পাৰিলে যে যতীন বৰাৰ কইনাৰ সেই কথাখিনি হয় নে নহয় পষ্টটো আপোনালোকে বেয়া নাপাব মই কথাখিনি কৈছোঁ তেওঁতো খুব এগৰাকী সচেতন মানুহ গৰিমাগাৰ্গৰ কথা কৈছোঁ একদম দেখিয়ে আছোঁ সচেতন কিন্তু তাৰপিছতো যতীন বৰাৰ জীয়েকে যেতিয়া নেকি সামাজিক মাধ্যমত তই বুলি কৈছে তেওঁলোকেই বেয়া পোৱা নাই তেওঁলোক এই হেৰি জুবিনৰ ভগ্নী আৰু এইফালে গৰিমাগাৰ্গ তেওঁলোকে নিজৰ নিজৰ ফেচবুকত দি দিলে যে এইটোক লৈ পেলাই সমালোচনা নকৰিব মুঠতে এতিয়া ন্যায়হে লাগে সেইটো কথা ক'লে তাৰপিছত বাৰু আমি এইবিলাক আলোচনা কৰি কিবা লাভ আছেনে বা সেই ছোৱালীজনীক ত'ল কৰি কিবা লাভ আছেনে নাই এতিয়া মেইন কথাটো লৈ আহোঁ মই শুনক আপোনালোকক মই আকৌ কৈছোঁ একদম ক্ষমা কৰিব ভুল হয় যদি মই আকৌ আপোনালোকক কৈছোঁ এতিয়া যতীন বৰাৰ সেই ছোৱালীজনীয়ে যেতিয়া তই বুলি মানে জুবিন গাৰ্গক কৈ দিলে লাগি গ'ল মানুহখিনি নহয় জানো কিন্তু এনেকুৱা আছে মই আপোনালোকক কওঁ শুনক আগতে নিজৰ স্বামীজনক নাম নাকাঢ়ে কিন্তু আজিকালি আভিজাত্য দেখাবলৈ গৈ পেলাই নিজৰ স্বামীজনক তই তই বুলি কয় নাম কাঢ়ি মাতে তেতিয়া বাৰু কোনোবাই এইটোৰ ওপৰত আপত্তি কৰেনে যে কিয় তই বুলি মাতিছ এই যিবিলাকে ছ'চিয়েল মিডিয়া ফালি আছে বা ইউটিউবতে হওক বা ফেচবুকতে হওক কথা এটা কৈছোঁ তেওঁলোকে নিজৰ পত্নী মানে ল'ৰাজনক ল'ৰাজনক বাৰু নকয়েই সেই বোৱাৰীবিলাকক ক'ব পাৰেনে তুমি কি কাৰণে মানে নিজৰ স্বামীজনক তেনেকৈ মাতিছা ক'ব পাৰেনে আজিকালিতো তই তই বুলিহে কয় গিৰিয়েকক বা হেৰি নাম কাঢ়ি কাঢ়ি মাতে আৰু আপোনালোকে দেখিছেই মই ইমানখিনি ক'বলৈ নাযাওঁৱেই তাৰ মাজতো মই আপোনালোকক দেখাই দিলোঁ তেতিয়া বাৰু কোনোবাই আপত্তি কৰিছেনে আগতেতো কোনো পত্নীগৰাকীয়ে স্বামীজনক কেতিয়াও তই বুলি নকৈছিলে বা নামটোৱে নাকাঢ়িছিলে নাম এটা ক'বলৈ গ'লেও মানে কেতিয়াবা যদি কিবা নাম ক'বলৈ যায় তেতিয়াও কিন্তু একদম কেতিয়াও কোনো কাৰণতে নামটো নাকাঢ়ে কিয় নাকাঢ়ে মানে স্বামীজনৰ কিজানি আয়ুসটো কমে সেইটো ভাৱ আছিলে মনত আৰু সেইকাৰণে তই বুলিও নকয় আৰু নামটোও নাকাঢ়ে কিন্তু এতিয়া কি কয় তই তয় বুলিও কয় আৰু নাম ধৰিও মাতে বহুত কথা আছে সেই সৰু ছোৱালীজনীক আপোনালোকে ধৰিলে নহ'ব কিছুমান ক্ষেত্ৰত মই ক'বলৈ গৈছোঁ কথাখিনি আৰু মোৰ ভুলো হ'ব পাৰে ভুল হ'লে ক্ষমা কৰিব অপ্ৰিয় কিন্তু কিছু সত্য কথা এতিয়া চাওক কিছুমানে সেন্দুৰ নোলোৱাৰ কাৰণে হৈ চৈ লগায় এতিয়া সেন্দুৰটো হ'ল মানুহৰ স্বামীজনৰ আয়ুস বাঢ়ে বুলি কয় আৰু সেইটো কাৰণে সেন্দুৰকণ লয় কিন্তু বহুত তেনেকুৱা এতিয়া নতুন চাম আছে তেওঁলোকে সেন্দুৰ নলয় তেতিয়া আপোনালোকে জোৰ দি ক'ব পাৰিবনে তই সেন্দুৰ কিয় নল' বুলি কিয় ফুটটো নল তুমিতো বিয়া হোৱা তেনেকৈ ক'ব পাৰেনে আৰু সেইখিনি পোৱাৰ লগে লগে কি হয় জানে ছ'চিয়েল মিডিয়াত এতিয়া যিখিনিয়ে হেৰি যতীন বৰা কইনাক সমালোচনা কৰি আছে সেইখিনিয়ে আকৌ বৰ বৰ লেকচাৰ মাৰেহি কি হ'বনো সেন্দুৰকণ নল'লে সেন্দুৰকণ কি দেখাই ল'লেহে হয়নে এনেকুৱা এনেকুৱা লেকচাৰ মৰা মানুহ আপোনালোকে বাৰু দেখিছেনে নাই গতিকে গতিকে সেইজনী এজনী সৰু ছোৱালী আৰু তেওঁ কৈয়ে লৈছে বা গৰিমা গাৰ্গেও কৈয়ে দিলে আপোনালোকক চাফাই দিয়ে দিলে যে তেওঁলোকৰ ঘৰুৱা সম্পৰ্ক জুবিনেই হওক বা গৰিমা গাৰ্গকেই হওক তেওঁলোকে তই তয় বুলিয়ে আগৰ পৰা মাতে আৰু সেইটো স্বভাৱেই চাগে হয়তো তেওঁ তৎক্ষণাত যেতিয়া সাংবাদিকৰ মুখামুখি হ'ল তেতিয়া তেওঁ তয় বুলি কৈ পালে আৰু তাত তল কৰা হেৰি নাই আপোনালোকে য'ত লাগিব লাগে ত'ত লাগক সেই সৰু ছোৱালীজনীক তল কৰি কৰি তাই সেই উঠি অহা জীৱনটো ধ্বংস নকৰিব আজিকালি ল'ৰা ছোৱালীবিলাক বহুত ধৰ মানে বেলেগ ধৰণৰ কেতিয়াবা কিছুমানে সহিব পাৰি কিছুমানে এইবিলাক সহিব নোৱাৰে গতিকে যিয়ে নহওক ছোৱালীজনী ভুল হৈছে আৰু এটা কৈছোঁ সেই ছোৱালীজনী এতিয়া যেতিয়া নেকি তলৰ সন্মুখীন হৈছে তেতিয়া হয়তো তেওঁ মানসিকভাৱে ভাগি পৰিছে যি নহওক মই ভগৱানৰ ওচৰত এইটোৱেই প্ৰাৰ্থনা কৰোঁ তেওঁ যাতে এইবিলাক চাই নিউজ চিউজ চাই তেওঁ অকণ মানে ঠিক হওক আৰু য'তে ত'তে যে যিকোনো ক'ব নালাগে হয়তো তেওঁ মাক দেউতাকেও আকৌ শিকাব ইমানখিনি হৈছে হয়তো মাক দেউতাকৰ মনতো দুখ পাইছে হয়তো গালি দিছে ছোৱালীজনীক কিন্তু তেওঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আকৌ দ্বিতীয়বাৰ যাতে তাই এইবিলাক কথা ব্যৱহাৰ নকৰে আৰু সেইকাৰণে মই কৈছিলোঁ প্ৰথমতে উপদেশত আহি ভাল এতিয়া মই এটা কথা কৈছোঁ মোৰ এটা ল'ৰাই মানুহক একদম সকলোকে আপুনি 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 বুলিয়ে কয় আৰে লগৰ সমনীয়াসকলক কোৱাটো বেলেগ কথা কিন্তু একদম মোৰ সৰুটো ল'ৰা যাকে তাকে মানে ফচককৈ তই বুলি কয় মানে লগৰীয়াবিলাকক আৰু আৰু কিছুমান ডাঙৰকো কৈ দিয়ে মইহে গালি দিওঁ কিয় কাৰণে এনেকৈ কবি কিয় তেনেকৈ কবি মই গালি দিওঁ কিন্তু মানে আৰু কি ক'ব সেইকাৰণে কৈছোঁ উপদেশতকৈ আৰ্হি ভাল আমি যেতিয়া কাৰোবাক কিবা কথা কওঁ তেতিয়া আমি চাই চিন্তি ল'ব লাগিব নহয় জানো গতিকে এইখিনি আছিলে মোৰ ক'বলগীয়া আৰু বহুতখিনি কথা মই দিলোঁ দেই আপোনালোকে বেয়া নাপাব আৰু মোৰ কথাখিনি বাৰু মিছা নেকি আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই